ইলিশ মাছ ভাপা কেনেকুৱা ধুনীয়া লাগিছে, ইলিশ মাছ খাব কাৰ কাৰ মন যায় বা মন গৈ আছে এতিয়া আপোনালোকে কমেণ্ট কৰক। ৱাও, দেখিবলৈ হৈছেনে? ৱাহ, চিকেন খৰিকা আছে দেখিবলৈ পাইছে, লাগিছে। মই ক'ৰবাৰ ঘৰত আলহী খাব গৈছোঁ, মোক ধুনীয়াকৈ ছাগলী মাংস দিছে। মানে আপুনি যদি গুৱাহাটীৰ গড়চুক ছাইডত আছে আৰু এখন ভাল ৰিজৰ্ট বা ৰেষ্টুৰেণ্ট বিচাৰিছে য'ত আপোনালোকে পাই যাব ধুনীয়া অসমীয়া খাদ্য লগতে ইণ্ডিয়ান চাইনিজ খানা, তো আজি মই আহিছোঁ এখন নতুনকৈ খোলা ৰিজৰ্ট যিখন যোৱা মাহত অপেনিং হৈছে। তো ৰিজৰ্টখনৰ নাম হ'ল কুমাৰ্ছ গ্ৰীণ ৰিজৰ্ট। তো দেখিবলৈ পাইছে এইটো হ'ল ইয়াৰে এণ্ট্ৰি আৰু ইমান ধুনীয়াকৈ সজাই ৰাখিছে। আগত ৰেষ্টুৰেণ্টখন আছে, লগতে এখন কেফেটেৰিয়াও আছে, লগতে সৰু ল'ৰা ছোৱালী খেলিব পৰা সুবিধাও আছে। বহুত ধুনীয়া প্লেচ আৰু জাগাটো মই আপোনালোকক দেখাইছোঁ, বোলো ভিতৰলৈকে লৈ যাওঁ আপোনালোকক। তো দেখিবলৈ পাইছে কুমাৰ্ছ গ্ৰীণ ৰিজৰ্ট আৰু এইখন আছে গুৱাহাটীৰ গড়চুকত। লোকেশ্যনটো মই যদি জনাই দিওঁ, তো কাষতে গড়চুকৰ যিটো ইণ্ডিয়ান অইল এইফালে আছে, ইণ্ডিয়ান অইল পেট্ৰল পাম্পটোৰ পৰা মানে দেখিবলৈ পাইছে কাষতে ইণ্ডিয়ান অইল পেট্ৰল পাম্পটো আছে আৰু অপজিট চাইডে আছে নিজন। তো এইটো গম পাই, এইটো ব্লু কালাৰৰ যিটো ঘৰ আছে নিজন, হয়তো আপোনালোকে নটিচেবল হ'ব, এইফালেও ইণ্ডিয়ান অইলৰ পেট্ৰল পাম্প এটা আছে। তো গড়চুকৰ ইণ্ডিয়ান অইল পেট্ৰল পাম্পৰ মানে হাইৱেৰ একদম কাষতে লাগি আছে কুমাৰ্ছ গ্ৰীণ ৰিজৰ্ট। আপোনালোকে লোকেশ্যনটো গুগলত পাই যাব, লগতে ময়ো দি দিম, লগতে যদি কনফিউজন লাগে ফোন নম্বৰত ফোন কৰিও সুধি ল'ব পাৰে। লোকেশ্যনটো আপোনালোকক জনাই দিলোঁ, দেখিবলৈ পাইছে ইমান ধুনীয়া আৰু এইখন সন্মুখতে আছে কেফেটেৰিয়া। তো দেখিবলৈ পাইছে আৰু এইফালে ৰেষ্টুৰেণ্টখনো আছে, লগতে আছে মানে আপোনালোকে ইয়াৰে যিটো মানে কি ধুনীয়াকৈ সজাই ৰাখিছে আৰু এইফালে আছে সৰু ল'ৰা ছোৱালীয়ে খেলিব পৰা সুবিধাও। তো একদম ভালকৈ টাইম স্পেণ্ড হৈ যাব। আৰু মোৰ যদি ক'ব গ'লে আটাইতকৈ বেছি ভাল লাগিছে যিহেতু নতুন ৰিজৰ্ট হয়, এওঁলোকৰ যিখিনি লাইট ইউজ কৰিছে বা ইমান ধুনীয়াকৈ সজাইছে ন বাহিৰ ভাগটো, বহুত ভাল লাগিছে। তো মই ৰেষ্টুৰেণ্টখনলৈকে লৈ গৈছোঁ আপোনালোকক এতিয়া। তো এতিয়া ৰিজৰ্টখনৰ ৰেষ্টুৰেণ্টখনৰ ভিতৰলৈকে যাম। হেল্ল', তো ভিতৰলৈকে লৈ আহিছোঁ আপোনালোকক। এইটো হ'ল বহুত আহল বহল স্পেচ ৰিজৰ্টখনৰ, ৰেষ্টুৰেণ্টখনৰ এইটো হ'ল ভিতৰৰ পৰিৱেশ, বহুতেই বেছি ধুনীয়া, ফটো উঠিবৰ কাৰণেও বঢ়িয়া হ'ব, ধুনীয়া আহল বহল স্পেচ। আৰু এতিয়া বোলক খানা লাগি গ'ল মোৰ, দেখিবলৈ পাইছে ধুনীয়াকৈ খানা লাগি গৈছে। ইয়াৰে অসমীয়া থালিৰ লগতে আছে ইণ্ডিয়ান খানা দুটামানো আছে, বাটাৰ নান আছে, লগতে মেইনলি যিখন থালি সেইখন মই আপোনালোকক দেখাইছোঁ আৰু ইলিশ মাছ আছে। তো প্ৰথমতে কি কি আছে দেখাই দিওঁ, ধুনীয়া ধুনীয়া খানা কুমাৰ্ছ গ্ৰীণ ৰিজৰ্টৰ। তো ব্লক এতিয়া একফালৰ পৰা দেখাই দিওঁ, প্ৰথমতে লৈ আহা। এইফালে আছে ইয়াৰে যিখন ফেচ থালি, তো দেখিবলৈ পাই আছে আপোনালোকে ধুনীয়া থালি, ধুনীয়া ৰাইচ আছে, একদম কলপাতত দিছে, কলপাতৰ ওপৰত ৰাইচ দিছে। তাৰপিছত আপোনালোকে দেখিবলৈ পাইছে বেঙেনা ভাজি, এইটো খাৰ আছে, এইটো এটা চব্জি আছে দেখিবলৈ মিক্স চব্জি, এইটো মাটি দাইল আছে, আৰু এইফালে চিজলাৰো আহি গ'ল আপোনালোকে দেখিবলৈ পাইছে। কি নামটো কি হয় এইটো? পনীৰ চিজলাৰ, অ'কে। তো ইয়াৰে এটা স্পেচিয়েল ডিছ, সুন্দৰ দি দিয়ক, অ'কে থেংক ইউ। তো পনীৰ চিজলাৰ লগতে আছে ইয়াৰ শাক ভাজি আৰু লগতে আছে আলু পিটিকা। তো এইখন ভেজ থালি লগত দুটামান চাটনি আছে ইয়াৰ দেখিবলৈ পাইছে, তো বুটৰ চাটনি আছে, ইয়াৰ জলকীয়া চাটনি আছে, তিলৰ চাটনি আছে আৰু এইটো বা কিহৰ চাটনি খাই পেলাই দেখাইছোঁ। আচ্ছা, এইটো পায়স চাটনি নহয়, তো পায়স মানে ইমান ধুনীয়া বানবাটি, সৰু সৰু টিকুট টিকুট বানবাটি দিছে, কিউট কিউট বানবাটি। তো দেখাই আছোঁ তাৰ লগত আছে এইফালে অসমীয়া ষ্টাইলত বনোৱা ছাগলী মাংস, পূৰা বাটিটো দেখিবলৈ পাইছে কেনেকুৱা ধুনীয়া লাগিছে। তাৰ লগত আছে ইলিশ মাছ, একদম সৰিয়হৰ লগত বনোৱা ইলিশ মাছ যদি আপোনালোকে খাব বিচাৰে। আৰু তাৰপিছত আছে এইফালে চিকেন কাৰী, অসমীয়া ষ্টাইলত চিকেন কাৰী আছে। তো দেখিবলৈ পাইছে তিনিওটা লৈ লৈছোঁ, আৰু লগতে আছে এইফালে চিকেন খৰিকাও, দেখাতে কেনেকুৱা ধুনীয়া। আৰু কাঁহীখন দেখিবলৈ পাইছে ইমান ধুনীয়াকৈ সজাই দিছে ন, চিকেন খৰিকা এনেকুৱা দুটা ষ্টিক আছে। তাৰপিছত মই দেখাই দিছোঁ এইফালে আছে কাশ্মীৰী পোলাও, যদি আপোনালোকে বিচাৰে ইণ্ডিয়ানত কাশ্মীৰী পোলাও পাই যাব। এইফালে চিকেন ষ্টিক আছে দেখিবলৈ পাইছে, ইমান ধুনীয়া লাগিছে, ধুনীয়া চাটনি এটা আছে এইটো দেখিবলৈ পাইছে, ৱাও। তো খাবৰ কাৰণে এক্সাইটেড। এইফালে আছে গোল্ডেন ফ্ৰাইড প্ৰন, তো দেখিবলৈ পাইছে বান্ধি দিছে, এইফালে আছে গোল্ডেন ফ্ৰাইড প্ৰন দেখিবলৈ পাই আছে। আৰু এইফালে আছে মোৰ এটা প্ৰিয় ডিছ, সেইটো হ'ল চিকেন শেখ কাবাব, কেনেকুৱা ধুনীয়া লাগিছে, গ্ৰীণ চাটনিটো দি দিছে দেখিবলৈ পাইছে। আৰু বিদ্যুতৰ জিভাৰ পানী পৰি গৈছে একদম, বিদ্যুৎ আছে আজি। আৰু এইফালে আছে বাটাৰ নান, তো দেখিবলৈ পাই আছে। আৰু এইফালে মই দেখালোঁ পনীৰ চিজলাৰটো আপোনালোকক দেখাই দিলোঁ। তো এইখিনি খানা আছে, সকলোখিনি দেখালোঁ, এতিয়া ষ্টাৰ্ট কৰিব লাগে গাইজ। প্ৰথমতে মই ষ্টাৰ্ট কৰিম এইফালে, প্ৰথমতে কাবাবৰ পৰা ষ্টাৰ্ট কৰোঁ। দেখিবলৈ পাইছে চিকেন শেখ কাবাব কেনেকুৱা ধুনীয়া লাগিছে, লগতে আছে গ্ৰীণ চাটনি। তো ছাৰ লৈ লওক, আপুনি লৈ লওক। তো গাইজ এটা বাইটটো ল'লোঁ, মানে এটা পিচটো খালোঁ, একদম কাবাব খাই যিসকলে ভাল পায় ধুনীয়া লাগিছে পুৰা। দেখিবলৈ পাইছে চিকেন কাবাব, আপোনালোকে বেলেগ বেলেগ ধৰণৰ কাবাবো পাই যাব। তো আপোনাৰ কেনেকুৱা লাগিছে বিদ্যুৎ? তো নাইচ, ধুনীয়া প্ৰেজেণ্টেশ্যন দেখিবলৈ পাইছে, ইয়াত একদম পিঁয়াজ দি দিছে ইয়াৰে ধুনীয়াকৈ, এনেকৈ লৈ ল'ব লাগে। এইফালে আছে গোল্ডেন ফ্ৰাইড প্ৰন, ইমান ধুনীয়াকৈ এনেকৈ গাঁঠি দিছে দেখিবলৈ পাইছেনে? তো দেখিবলৈ পাইছোঁ প্ৰথমতে ভাঙি পেলাই দেখাইছোঁ আপোনালোকক। তো ভিতৰত আছে ধুনীয়া প্ৰন, ওপৰত এটা
পটিং আর ওইফালে একটা চাটনি আছে দেখা দিয়া এটা জলা চাটনি মেবি তো ফার্স্ট কথা চাটনিটোর কথা যদি কব যাও সুইট অ্যান্ড স্পাইসি অকণমান স্পাইসি বাকি প্রনটোর যিটো এটা ফ্লেভাৰ সেইটো বঢ়িয়াকৈ আহি গৈছে যদি খাই ভাল পায় মিছা মাছ এটা বঢ়িয়া ষ্টাৰ্টাৰ আপোনাৰ কাৰণে হ'ব পাৰে আপোনালোকে এইটো ট্ৰাই কৰি চাব পাৰে আৰু এটা ষ্টাৰ্টাৰ আছে সেইটো হ'ল চিকেন ষ্টিক তো দেখিবলৈ পাইছে মানে এই এটা যে গছ আছে সেনেকুৱা টাইপত আছে ন দেখিবলৈ পাইছেনে ভাল লাগিছে তাতে এটা আছে চাটনি এইটো মেবি মেয়নিজ হয় ৰিয়েলি এমেজিং গাইজ তো অকণমান চল্টি চিকেনটো কিমা কৰি লৈছে কিমা কৰি লৈ পেলাই এনেকৈ বাঁহৰ এই ঠাইডালত লগাই পেলাই বনাইছে এইটো হ'ল বাদামৰ চাটনি বাদামটো এনেকৈ চাটনি বনাই দিছে এই চাটনিটো মানে মই য'তেই পাওঁ ততেই খাওঁ প্লাছ এইবাৰ বাটাৰ নান আছে দেখিবলৈ পাই আছে আপোনালোকে আৰু তাৰ লগত এইফালে দেখিবলৈ পাইছে প্ৰথমতে কোফটাটো খাম এইফালে আছে মালাই কোফটা তো দেখিবলৈ পাইছে ধুনীয়া লাগিছে নহয় জানো কেনেকুৱা ধুনীয়াকৈ বনাইছে আৰু পূৰা ক্ৰিমি ৱাও দেখিবলৈ পাইছে বঢ়িয়া তো বাটাৰ নান অহ হো কি জুচি একদম এইটো দেখিবলৈ পাইছেনে গ্ৰেভিটো গেছ পূৰা ক্ৰিমি বিৰাট মজা লাগিছে আৰু মানে কি ক'ম আৰু গেছ তো মানে আপোনালোকে এনেকুৱা যাব মই এনেকুৱা মন নাযাবই মানে যে আপোনালোকে খোৱাটো এৰি দিব এনেকুৱা এনেকুৱা লাগিব মানে মুখত সোমাই থাকিম তো এইটো আছে ৰাৰা চিকেন আপোনালোকে গম পায় এইটো এটা বহুতেই টেষ্টি ডিছ হয় জাষ্ট বিকজ ইয়াৰে যিটো গ্ৰেভি সেইটো চিকেনেৰে ভৰি থাকে তো যিসকলে খাই পাইছে ভাল পায় গম পায় তো মেইনলি দেখা দিয়া এই যিটো গ্ৰেভি হয় এই যিবিলাক দেখিবলৈ আছে সৰু সৰু টুকুৰা গ্ৰেভিটোত এইবিলাকো চিকেনৰ টুকুৰা চিকেনটো কিমা কৰি পেলাই সৰু সৰু মানে টুকুৰা কৰি পেলাই সেইটোৰে গ্ৰেভিটো বনায় তো নানৰ লগত খানা ভাল গাইজ পূৰা তো যদি পূৰা ক্ৰিমি ভাল পায় তেনেহ'লে বাটাৰ মচলা কোফটা এইবিলাক ল'ব পাৰে যদি অকণমান মচলা পাতি বা স্পাইচি ভাল পায় ৰাৰা চিকেন আছে আৰু বেলেগ বেলেগ ভেৰাইটিৰ চব খানা আছে আছে কাশ্মীৰী পোলাও এইটো একেলগে ইণ্ডিয়ানত মই শেষ কৰি দিওঁ চৰি গাইজ অকণমান পৰি গ'ল এনে পেলাব মন নাযায় এনেকুৱা খানা প্লাছ এইটো পোলাও আছে লগতে ৰাৰা চিকেনৰ গ্ৰেভিটো লৈ পেলাই মই অলপমান খাই চাওঁ বাটাৰ নানটো কোফটাৰ লগতো খাই ভাল লাগিছে আৰু ৰাৰা চিকেনৰ লগতো ভাল লাগিছে কিন্তু পোলাওটো ন ৰাৰা চিকেনৰ লগত মজা লাগিছে এই ৰেচিপিটো ভাল পোৱাৰ ৰিজনটো হ'ল ইয়াৰে গ্ৰেভিটো আপোনালোকক ষ্টাৰ্টাৰ লগতে ইণ্ডিয়ান ডিছকেইটা দেখালোঁ এতিয়া আমি মেইন অসমীয়া ডিছত যাম গতিকে এইবাৰ ভাত খাব লাগে কিন্তু এটা কথা কৈ দিম মোৰ বিদ্যা কৈছোঁ যিটো ৰাৰা চিকেন আছিলে সেইটো আপোনালোকে ট্ৰাই কৰিব দেই গাইজ মানে ভাতটো বাৰু খাই থকা হৈ থাকে আৰু দেখিব লৈছেনে কিমান ধুনীয়াকৈ দিছে থালিখন ৱাও কলপাতত এনেকৈ দিছে তো আলু পিটিকাটো অকণমানে খাই লওঁ তো তাৰ আগত চিকেন খৰিকা আছে দেখিবলৈ পাইছে দেখাতে কেনেকুৱা ধুনীয়া লাগিছে পূৰা ডাঙৰ ডাঙৰ চাইজৰ পিচ একদম তো প্ৰথমতে দেখি লৈছে মই যিহেতু জনাইছোঁ খানা ভালটো অভিয়াছলি এইটো ভালেই হ'ব চিকেন খৰিকা গ্ৰীণ চাটনিৰ লগত ৰিয়েলি এমেজিং তো গেছ ছাগলী মাংস আছে তো ইমান ধুনীয়া কাৰী একদম জোল দেখিবলৈ পাইছেনে পূৰা অসমীয়া ষ্টাইলত পূৰা ভাল লাগি এনেকুৱা লাগিছে মই ক'ৰবাৰ ঘৰত আলহী খাব গৈছোঁ মোক ধুনীয়াকৈ ছাগলী মাংস দিছে হয়নে নহয় ৱাও ছাগলী মাংস কাৰী তো গেছ এটা কথাই ক'ম মই যিটো আপোনালোক জনালোঁ আপোনালোকৰ এনেকুৱা লাগিব কাৰোবাৰ ঘৰত আলহী খাব আহিছে ঘৰত বনোৱা টাইপ ধনিয়া চনিয়া কাটি দিছে আদা নহৰুৰ অসামান্য ব্যৱহাৰ মচলা পাতি একদম কমকৈ ইউজ কৰি পেলাই বনোৱা ছাগলী মাংস
আৰু গেছ এইবাৰ এই ডিছটো দেখিবলৈ পাইছেনে ইলিশ মাছ ভাপা কেনেকুৱা ধুনীয়া লাগিছে ইলিশ মাছ খাব কাৰ কাৰ মন যায় বা মন গৈ আছে এতিয়া আপোনালোকে কমেণ্ট কৰক ৱাও দেখিবলৈ পাইছেনে সঁচাকৈ এমেজিং নহয় জানো ইমান ধুনীয়াকৈ প্লেটিং কৰি দিছে আৰু মাছ পিচ চাওক ওপৰত একদম এয়া দেখিবলৈ হৈছে অ' হো ইলিশ মাছ সৰিয়হৰ যিটো ফ্লেভাৰ আহিছে ফেণ্টাষ্টিক আৰু যদি আপোনালোকে চিকেন লাভাৰ্ছ কোনোবা আছে আপোনালোকে যে চিকেন কাৰিও পাই যাব তো চিকেনটো আৰম্ভণিৰ পৰা বহুত খাওঁ অকণমান কাৰিটো খাই চাওঁ চিকেন এতিয়া বহুত ধুনীয়া হৈছে তো গাইছ এইখিনি সঁচাকৈ বহুত বেছি ভাল লাগিছে আৰু ইয়াৰে ৰাইট ছাইডে যিটো মানে খালী স্পেচ দেখিবলৈ পাইছে ইমান ডাঙৰ এটা লন আছে ইয়াতে আপোনালোকৰ বিভিন্ন ধৰণৰ বিয়া হওক বা পাৰ্টি হওক ইয়াতে এৰেঞ্জ কৰি ল'ব পাৰিব লগতে বেংকুইট হলো আছে আগত দেখাই আছোঁ তাৰ আগত এইফালে দেখিবলৈ পাইছে সৰুকৈ এটা এলিফেণ্ট ফল টাইপত ইয়াতে ৰাখি ধৰি দিছে তো সঁচাকৈ বহুত ধুনীয়া লাগিছে নহয় জানো তো গাইছ এইটো কাৰ কাৰ ভাল লাগিছে কমেণ্ট কৰি জনাই দিব মানে আপোনালোকে ধুনীয়াকৈ খানা অৰ্ডাৰ কৰি এইবিলাকত ফটো উঠিব পাৰিব মই বেংকুইট হলটো দেখাই দিছোঁ নতুনকৈ বনোৱা বেংকুইট হল আৰু মোৰ চাউণ্ডটো পূৰা ইক' হৈ আছে তো আপোনালোকৰ যদি পাৰ্টি চাৰ্টি বিয়া চিয়া যি আছে ইয়াতে আপোনালোকে এৰেঞ্জ কৰি ল'ব পাৰিব তো এইটো দেখাই দিলোঁ এতিয়া আৰু এইফালে দেখিবলৈ পাইছে প্ৰাইভেট কটেজ টাইপো বনোৱা আছে এনেকৈ ভালেকেইটা কটেজ বনোৱা আছে আপোনালোকৰ বিভিন্ন ধৰণৰ পাৰ্টি হৈ গ'ল বা বাৰ্থডে পাৰ্টি হৈ গ'ল বা বিভিন্ন ধৰণৰ প্ৰাইভেট স্পেচ যদি আপোনালোকক লাগে আৰু এইখিনিতে জনাই দিওঁ কুমাৰ্ছ গ্ৰীণ ৰিজৰ্টখন কামৰূপ মেট্ৰ' কেটাৰিং এণ্ড হস্পিটেলিটি চাৰ্ভিছৰ এটা ইউনিট হয় তো মই খানা দেখালোঁ আপোনালোকক আৰু এতিয়া ইয়াৰে বাহিৰত মানে ৰেষ্টুৰেণ্টখনৰ বাহিৰত এখন কেফেটেৰিও আছে যদি আপোনালোকে বোলে ইভিনিং আহিছে ইয়াত বহি পেলাই আপোনালোকে বিন্দাছ আপোনালোকৰ ড্ৰিংকছ হৈ গ'ল কফি হৈ গ'ল বা বিভিন্ন কেফেটেৰিয়াৰ বস্তুবিলাক এনজয় কৰিব পাৰিব আপোনালোকে তো আপোনালোকে বাহিৰতো বহিব পাৰে আৰু বোলে গৰম লাগি আছে আপোনালোকে এ চি লাগে তো কেফেখনত এটা এ চি কেবিনৰো ব্যৱস্থা কৰা হৈ গৈছে দেখিবলৈ পাইছে ইমান ধুনীয়া স্পেচ আছে আহক নিজৰ প্ৰিয় মানুহজনৰ লগত বা মানুহজনীৰ লগত বা ফেমিলিৰ লগত ফ্ৰেণ্ডছৰ লগত আৰু ধুনীয়া ধুনীয়া খানা উপভোগ কৰক বেছ কেফেটেৰিয়াখনত মই বেলেগ একো লোৱা নাই জাষ্ট কেইটামান ড্ৰিংক লৈছোঁ আমি চাৰিজনমান আহিছোঁ চ' চবৰে কাৰণে এটা এটা ড্ৰিংক লৈ লৈছোঁ এইটো ক'ল্ড কফি আছে এফালে আছে ৱাটাৰমেলন মইটো ফালে ভাইটিও আছে সেই কেনেকুৱা বেলেগ কমেণ্ট কৰি জনাই দিব আহিব কুমাৰ্ছ গ্ৰীণ ৰিজৰ্ট লোকেশ্যনটো গম মই জনালোঁ আপোনালোকে ঘৰ চুকতে আছে বাকী আপোনালোকে ফোন নম্বৰটো ফোন কৰি সুধি ল'ব পাৰে অনলাইন মানে গুগলত আপোনালোকে লোকেশ্যনটো পাই যাব লগতে মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম চেক কৰি ল'ব গড়চুকৰ একদম হাইৱেৰ কাষতে আছে থেংক ইউ চ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ' নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈকে বাই বাই টেক কেয়াৰ অফ লাইফ ৱেল জয় অসম বাবে গেছ